নমস্কাৰ বন্ধুসকল, আজি আনটা ভিডিওলৈ আপোনালোকক স্বাগতম জনাইছোঁ। তো বন্ধুসকল, আজি ভিডিঅ'ত আমি হুৱাই নভা 8 AC আৰু হুৱাই নভা 7 AC এই দুটা মোবাইলৰ কম্পেৰিজন কৰিম। তো প্লিজ ভিডিঅ'টো চাই থাকিব, আৰু যদি চেনেলত নতুনকৈ আহিছে তো প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যাতে আপুনি এনেকুৱা ধৰণৰ লেটেষ্ট ভিডিঅ' পাই থাকে। তো আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আমি ইয়াতে প্ৰথমতে কথা পাতিম আপোনাৰ দৈৰ্ঘ্যটোলৈ। তো 161.6 mm আছে আপোনাৰ 8 AC আৰু 162.3 mm আছে আপোনাৰ 7 AC। তো ইয়াতে 7 AC অলপ ডাঙৰ আছে আপোনাৰ 8 AC-তকৈ। তো তাৰপিছত আমি ইয়াতো দীঘলটো যাম, 174.8 mm আছে আপোনাৰ 8 AC আৰু 75 mm আছে আপোনাৰ 7 AC। তো ইয়াৰতো অলপ আপোনাৰ 7 AC-টো অলপ ডাঙৰ আছে। তো ইয়াৰ প্ৰাইচটো কিমান কোনটো হয় সেইটো চাম আকৌ তাৰপিছত। এই প্ৰাইচৰ ওপৰত নিৰ্ভৰ কৰিব আপোনাৰ এই মানে ফেচিলিটিবিলাক। তো তাৰপিছত ইয়াতে থিকনেছটো চাবলৈ পাইছে আপোনাৰ কেমেৰাটো কিমান বাহিৰলৈ ওলাইছে, 77.46 mm আপোনাৰ 8 AC আৰু 8.6 mm আছে আপোনাৰ 7 AC। তো ইয়াতো আপোনাৰ হুৱাই নভা অলপ আগলৈ আছে। তো ইয়াতে ক'ব গ'লে আপোনাৰ মানে যিমানে কম থাকিব সিমানে মানে দেখাত ভাল হ'ব। তো তাৰপিছত ইয়াৰ ওজনটো চাম, তো ওজন আছে আপোনাৰ 178 gram আছে 8 AC আৰু 189 আছে আপোনাৰ 7 AC। তো ইয়াতো অলপ মানে ওজনটো বেছি আছে আপোনাৰ 7 AC। তো বেটাৰীটো মানে হ'ব পাৰে অলপ ডাঙৰ আছে। তো তাৰপিছত এইটো আপোনাৰ হৈ যাব চাম ডিছপ্লে'টো। তো ডিছপ্লে চাইজ আপোনাৰ ইয়াতে চাব পাৰিব, ডিছপ্লে টাইপ যিটো আছে এইটো হ'ল আপোনাৰ আমলেট ডিছপ্লে আছে আপোনাৰ 8 AC-ত আৰু IPS LCD ডিছপ্লে আছে আপোনাৰ 7 AC। তো ইয়াৰ ক্ষেত্ৰত ডিছপ্লে মানে ভালে আছে। তো IPS ডিছপ্লে'টো মানে অলপ মানে ভাল, ইয়াতকৈ আমলেট ডিছপ্লে'তকৈ বহুত ভালে আছে IPS ডিছপ্লে'। তো তাৰপিছত ইয়াতে আপোনাৰ ডিছপ্লে চাইজটো চাব পাৰিছে, 6.53 আছে আপোনাৰ 8 AC আৰু 6.5 আছে আপোনাৰ 7 AC। তো ইয়াতে অলমষ্ট একেই প্ৰায়, তো দুটা একে চাবলৈ দেখাত মানে একেই হ'ব। তো তাৰপিছত ইয়াতে স্ক্ৰীণ ৰেজলিউশ্যন যিটো আছে ডিছপ্লে ৰেজলিউশ্যনটো আপোনাৰ দুটাতে একে 2400x1080। তো একো প্ৰব্লেম নাই যিহেতু দুটাতে একে দিছে। তো তাৰপিছত আমি ইয়াতে ডিছপ্লে স্ক্ৰীণটো বডি ৰেটিং চাম। তো ৰেটিংটো আছে আপোনাৰ 84.9% আৰু 83.8%। তো ইয়াতো আপোনাৰ নভা 8 AC-টো অলপ ডাঙৰ আছে, মানে এইবাৰ অলপ পিছ পৰি আছে 7 AC-টো। তো তাৰপিছত ইয়াতে ডিছপ্লে PPI ডেনচিচিটি আছে 403 PPI আৰু 405 PPI। তো দুটাতে একে, মাত্ৰ 2 কম বেছি আছে। তো তাৰপিছত ইয়াতে গৰিলা গ্লাছ দিয়া নাই, মানে গৰিলা গ্লাছ প্ৰটেকশ্যন দিয়া নাই। তো তাৰপিছত ইয়াতে কেমেৰাটো চাম। তো কেমেৰা আছে আপোনাৰ ইয়াতে স্কোৱাৰ কেমেৰা দুটাতে আছে। তো তাৰপিছত আমি প্ৰথমতে চাম নভা 8 AC-টো। তো এইটোত আছে আপোনাৰ যিটো আছে আল্ট্ৰা ৱাইড এংগেল কেমেৰা যিটো কয় এইটো আছে আপোনাৰ 8 MP আৰু মেইন কেমেৰা যিটো আছে এইটো হ'ল আপোনাৰ 64 MP, মানে বহুত কোৱালিটি ভাল আহিব। তো তাৰপিছত মেক্ৰ কেমেৰা 2 MP আৰু ডেপ্থ কেমেৰা আছে 2 MP। তো তাৰপিছত আৰু এটা ফ্লাছ পাব, LED ফ্লাছ দেখিবলৈ পাব। তো তাৰপিছত ইয়াতে 7 AC চাম। তো 7 AC-ত আপোনাৰ এটা কেমেৰা আছে আল্ট্ৰা ৱাইড এংগেল যিটো কেমেৰা আছে। তো আল্ট্ৰা ৱাইড এংগেল কেমেৰা যিটো আছে এইটো হ'ল আপোনাৰ 8 MP আৰু মেইন কেমেৰা যিটো আছে এইটো হ'ল আপোনাৰ 64 MP, মানে দুটাতে মেইন কেমেৰাটো একে আৰু আল্ট্ৰা কেমেৰাটো একে আৰু ডেপ্থ কেমেৰা 2 MP আৰু মেক্ৰ কেমেৰা 2 MP। তো ইয়াতে স্কোৱাৰ কেমেৰা চাইজবিলাক আৰু 7 AC আৰু 8 AC মানে স্কোৱাৰ কেমেৰাবিলাক গোটেইবিলাক একে আৰু ইয়াতে LED ফ্লাছ পাব। তো তাৰপিছত ইয়াতে আপুনি ভিডিঅ' ৰেকৰ্ডিং কৰিবলৈ পাব 4K ভিডিঅ' ৰেকৰ্ডিং, 30 FPS-ত আপুনি 4K ভিডিঅ' ৰেকৰ্ডিং কৰিবলৈ পাব। মানে তাৰপিছত ইয়াতে আপোনাৰ চেলফি কেমেৰা আছে আপোনাৰ দুটাতে একে। তো দুটাতে চেলফি কেমেৰা মানে 1 MP-টো একে দিছে 16 MP। তো যি কি নহওক কেমেৰাটো মানে ভালে আছে। তো তাৰপিছত ইয়াতে হাৰ্ডৱেৰলৈ কথা পাতিম। তো GPU আছে আপোনাৰ 8 AC-ত আছে মালি G57 8 Crore আৰু আপোনাৰ 7 AC-ত আছে মালি G57 6 Crore। তো G57 দুটাতে একে, কিন্তু আপোনাৰ 8 Crore আৰু 6 Crore এইটো অলপ কম আছে। তো যি কি নহওক আপোনাৰ দুটাতে পাৰফৰ্মেঞ্চটো ভালে দিব। তো তাৰপিছত ইয়াতে চিপছেট মানে প্ৰচেছৰটো, তো ডিমেনচিটি আপোনাৰ 800U আৰু ক্ৰিন 820। তো দুটা 5G চাপৰ্ট দেখিবলৈ পাব। এই দুটা ফোনতে আপুনি অকল এটাহে ৰেম দেখিব পাব, সেইটো হ'ল 8GB। তো অকল 8GB আছে আপোনাৰ, বেলেগ ধৰণৰ আৰু নাই। তো আপুনি ইয়াতে ষ্ট'ৰেজটো দুটা ধৰণৰ পাব, ৰেমটো আৰু কিবা 6GB এটা দিব লাগিছিলে। তো যি কি নহওক আপুনি ইয়াতে ইণ্টাৰনেল ষ্ট'ৰেজটো চাব পাৰিব 128 এণ্ড আপোনাৰ 7 AC-ত আছে 128 এণ্ড 256। তো ইয়াতে দুটা ব্ৰেণ্ড দেখিবলৈ পাব আৰু এইটোত পাব আপুনি অকল এটা 128।
তো আপোনাৰ ইচ্ছা মতে আপোনাৰ যিটো ইচ্ছা আপুনি ইয়াতে ল'ব পাৰে 7S এইটো ল'ব পাৰে 128 and 256 তো ইয়াতে আপুনি এক্সট্ৰা মেমৰি লগাব পাৰিব 256GB মানে দুটাতে একে দিছে আপোনাৰ আপ টু 256GB ইয়াতে সাপোর্ট দিব তো অপারেটিং সিস্টেমটো আপুনি মানে এন্ড্ৰয়েড ভাৰ্চনটো ইয়াতে দেখিবলে পাব 10 এন্ড্ৰয়েড 10 আৰু EM UI পাব 10.1 তো আপোনাৰ Redmi ফোনৰ যেনেকুৱা থাকে আপোনাৰ MI UI তো এনেকুৱা ইয়াতে দিছে EM UI তো যিকি নহওক ইয়াত এন্ড্ৰয়েড ভাৰ্চনটো 10 দেখিবলৈ পাব আৰু লগতে আপুনি ফেচ আনলক দেখিবলৈ পাব দুটা ফোনতে আপুনি ফিংগাৰপ্ৰিণ্ট দেখিবলৈ পাব এটা হ'ল আপোনাৰ ইন ডিছপ্লে আৰু আপোনাৰ ছাইড মাউণ্টেড তো আপুনি ডিছপ্লে ফিংগাৰপ্ৰিণ্ট পাব আপোনাৰ 8S আৰু ছাইড মাউণ্টেড মানে আপোনাৰ মোবাইলৰ ডিছপ্লে পাব 7S তো ইয়াতে আপগ্ৰেড কৰিছে আপোনাৰ 8S অলপ আপগ্ৰেড কৰিছে তো ডিছপ্লে ফিংগাৰপ্ৰিণ্টটো আপোনাৰ বহুত ভাল তো যিকি নহওক দুটাতে ফিংগাৰপ্ৰিণ্ট আছে আৰু তো ইয়াতে আপোনাৰ বেটাৰীটো দেখিবলৈ পাব 3800 mAh আপোনাৰ 8S আৰু 4000 পাব 7S তো ইয়াতে আপোনাৰ 7S অলপ মানে বেটাৰীটো অলপ ডাঙৰ আছে তো বেছি নহয় আকৌ 200 মানে ডাঙৰ আছে তো যি কি নহওক 7S ডাঙৰে আছে ক'ব গ'লে তো তাৰপিছত ইয়াতে আপুনি ফাষ্ট চাৰ্জিং দেখিবলৈ পাব তো ফাষ্ট চাৰ্জিং আপুনি 66W পাব 8ত আৰু 40W পাব 7S তো যি কি নহওক আপোনাৰ 8 যিটো আছে 66W অতি কম সময়ৰ ভিতৰত আপোনাৰ 3800 বেটাৰী মানে সম্পূৰ্ণ কৰি দিব অতি কম সময়ৰ ভিতৰত তো ইয়াতে আপুনি কানেক্টৰ মানে USB টাইপ চি দেখিবলৈ পাব তো আজিকালি যিকেইটা যিকেইটা মোবাইল বেৰাইছে তো গোটেইকেইটাৰে টাইপ চি মানে দি আছে আপোনাৰ ফাষ্ট চাৰ্জিং তো যি কি নহওক আপোনাৰ চাৰ্জিংটো অতি সোনকালে সম্পূৰ্ণ কৰি দিব তো তাৰপিছত ইয়াতে মেইন কথাটো হ'ল আপোনাৰ প্ৰাইচটো লৈ তো তাৰপিছত ইয়াতে আপুনি 5G ছাপৰ্ট দেখিবলৈ পাব তো যি কি নহওক আপুনি সম্পূৰ্ণ কম্পেৰিজনটো চালে তো কম্পেৰিজনটো চোৱাৰ পিছত আপোনাৰ নিশ্চয় এটা মোবাইল ভাল লাগিছে বা আপোনাৰ ফেচিলিটিবিলাক এটা মোবাইলত ভাল লাগিছে সেই হিচাপত আপুনি মোবাইলটো ল'ব পাৰে তো ইয়াত আপোনাৰ প্ৰাইচটো চাব পাৰিছে 8S আছে আপোনাৰ 30,200 আৰু নভা S7 আছে 25,790 তো ইয়াতে বেছি নহয় মাত্ৰ 4,500 অলপ কম বেছি তো যি কি নহওক আপোনাৰ যিটো মোবাইল ভাল লাগিছে সেই হিচাপত আপুনি মোবাইলটো ল'ব পাৰে আৰু যদি চেনেলত নতুনকৈ আহিছে তো প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে কাষত থকা বেল আইকনটো অ'পেন কৰি দিব যাতে আপুনি এনেকুৱা ধৰণৰ লেটেষ্ট ভিডিঅ' পাই থাকে